অলপ তেল পিঠা বা ধূপ পিঠা বনালোঁ ঘৰৰ কাৰণে। কাৰ নিশা ৰাতি বনাইছিলোঁ মুৰ্গী মাংস। অলপ বইল মাছ বনাইছিলোঁ, ছোৱালীকেইজনীয়ে খাই ভাল পায়। হাঁহৰ মাংস এয়া বনাইছিলোঁ, মাছৰ টেঙা জোল। ঘৰৰ বিহুৰ কাৰণে এয়া ঘিলা পিঠা বনাইছিলোঁ বৰা চাউলৰ। এইটো এটা চকলেট কেক ঘৰৰ খাবৰ কাৰণে বনালোঁ। আৰু আজি ভালকৈ ভিডিঅ'টো মই দিব পৰা নাই, মাতটো একেবাৰে বহি আছে, কাহ হৈছিলে বেছিকৈ। আজিলৈ আহিছোঁ, নমস্কাৰ।